লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ত কালি সামগ্ৰিকভাৱে ষাঠি দশমিক চাৰি আঠ শতাংশ ভোটদাতাই গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ পাছত ৰাজনৈতিক দলসমূহে এতিয়া ষষ্ঠ আৰু সপ্তম তথা অন্তিম পৰ্যায়ত নিৰ্বাচন হ'বলগীয়া সমষ্টিসমূহত প্ৰচাৰ তীৱতৰ কৰি তুলিছে সমগ্ৰ দেশতে আজি সন্তাসবাদ বিৰোধী দিৱস পালন কৰা হৈছে অহা আঠাইছ জুনত ইৰানৰ ৰাট্টপতি নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ট্টেডিয়ামত হ'বলগীয়া আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ কোৱালিফায়াৰ ৱানত কলকাতা নাইট ৰাইডাৰ্ছৰ সন্মুখীন হ'ব লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ত কালি সামগ্ৰিকভাৱে ষাঠি দশমিক চাৰি আঠ শতাংশ ভোটদাতাই গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে প্ৰচণ্ড গৰমকো নেওচি সমাজৰ সকলো শ্ৰেণীৰ লোকে ভোটগ্ৰহণ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছে এই পৰ্যায়ত দেশৰ ছখন ৰাজ্য আৰু দুটা কেন্দ্ৰীয় শাসিত অঞ্চলৰ ঊনপঞ্চাছটা সমষ্টিক সামৰি লোৱা হয় ইয়াৰ ভিতৰত উত্তৰ প্ৰদেশৰ চৈধ্যটা মহাৰট্টৰ তেৰটা পশ্চিমবংগৰ সাতটা ওড়িশা আৰু বিহাৰৰ পাঁচটাকৈ ঝাৰখণ্ডৰ তিনিটা আৰু জম্মু কাশ্মীৰ তথা লাডাখৰ এটাকৈ সমষ্টিত ভোটগ্ৰহণ কৰা হয় নিৰ্বাচন আয়োগে প্ৰকাশ কৰা মতে এইবাৰ নিৰ্বাচনত জম্মু কাশ্মীৰৰ বাৰামুল্লাত যোৱা পঁয়ত্ৰিছ বছৰৰ ভিতৰত সৰ্বাধিক আঠাৱন্ন দশমিক এক সাত শতাংশ ভোটদান হয় পঞ্চম পৰ্যায়ত বিহাৰত চৌৱন্ন দশমিক আঠ পাঁচ শতাংশ ঝাৰখণ্ডত ঝাৰখণ্ডত তেষষ্ঠি দশমিক শূন্য ন শতাংশ লাডাখত ঊনসত্তৰ দশমিক ছয় দুই শতাংশ মহাৰাট্টত চৌৱন্ন দশমিক তিনি তিনি শতাংশ উত্তৰ প্ৰদেশত সাতাৱন্ন দশমিক সাত ন শতাংশ ওড়িশাত ঊনসত্তৰ দশমিক তিনি চাৰি শতাংশ আৰু পশ্চিমবংগত ছয়সত্তৰ দশমিক শূন্য পাঁচ শতাংশ হাৰত ভোটদান হয় পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্তিৰ লগে লগে দেশৰ পঁচিছখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ চাৰিশ আঠাইছটা সংসদীয় সমষ্টিত সাধাৰণ নিৰ্বাচনৰ ভোটগ্ৰহণ সম্পন্ন হয় ইয়াৰ সমান্তৰালভাৱে অৰুণাচল প্ৰদেশ ছিক্কিম অন্ধ্ৰপ্ৰদেশ বিধানসভাৰ আটাইকেইখন আৰু ওড়িশা বিধানসভাৰ তেষষ্ঠিখন আসনৰ বাবে ভোটগ্ৰহণ সম্পূৰ্ণ হৈছে লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ পাছত ৰাজনৈতিক দলসমূহে এতিয়া ষষ্ঠ আৰু সপ্তম তথা অন্তিম পৰ্যায়ত নিৰ্বাচন হ'বলগীয়া সমষ্টিসমূহত প্ৰচাৰ তীৱতৰ কৰি তুলিছে পঁচিছ মে আৰু এক জুনত হ'বলগীয়া ষষ্ঠ আৰু সপ্তম পৰ্যায়ত সাতাৱন্নটাকৈ সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব প্ৰধানমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা নৰেন্দ্ৰ মোদীয়ে আজি বিহাৰৰ মতিহাৰীৰ গান্ধী ময়দানত এখন নিৰ্বাচনী সভাত ভাষণ দিয়ে প্ৰধানমন্ত্ৰীয়ে ভাষণত কংগ্ৰেছক এটা পৰিয়ালকেন্দ্ৰিক দল বুলি অভিহিত কৰাৰ লগতে দলটোৱে মাত্ৰ এটা পৰিয়ালৰ স্বাৰ্থ সিদ্ধিৰ হকে কাম কৰি আহিছে বুলি অভিযোগ তোলে লোকসভা নিৰ্বাচনত কংগ্ৰেছ নেতৃতাধীন আই এন ডি আই মিত্ৰজোঁটৰ পতন ঘটিব বুলি তেওঁ দাবী কৰি শ্ৰীমোদীয়ে কয় যে জনসাধাৰণে নিৰ্বাচনত দুৰ্নীতি আৰু ভাৰত বিৰোধী অভিযানত লিপ্ত হোৱাসকলক যোগ্য প্ৰত্যুত্তৰ দিব মহামা গান্ধীৰ সত্যাগ্ৰহ আৰু পৰিষ্ণাৰ পৰিচ্ছন্নতাৰ শিকনিৰাজিৰ পৰা উদ্বুদ্ধ হোৱা বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে কংগ্ৰেছ মহামা গান্ধীৰ সপোন পূৰণত ব্যৰ্থ হৈছে মহামা গান্ধীৰ পৰিষ্ণাৰ পৰিচ্ছন্নতাৰ নীতি অনুসৰণ কৰিয়েই প্ৰতিটো পৰিয়ালৰ বাবে শৌচালয়ৰ ব্যৱস্থা কৰা হৈছে বুলি শ্ৰীমোদীয়ে মত প্ৰকাশ কৰে তেওঁ লগতে দুখীয়া জনসাধাৰণক বিদ্যুৎ আৰু ৰন্ধন গেছৰ সংযোগ প্ৰদানৰ বাবে লোৱা পদক্ষেপৰ ওপৰত আলোকপাত কৰে প্ৰধানমন্ত্ৰীয়ে কয় যে আই এন ডি আই মিত্ৰজোঁটে একবিংশ শতিকাৰ আশা আকাংক্ষাৰ সৈতে খোজ মিলাব নোৱাৰে আৰু একমাত্ৰ এন ডি এহে এই সপোনসমূহ বাস্তৱায়িত কৰিবলৈ সক্ষম হ'ব তেওঁ লগতে কেন্দ্ৰত এখন নিৰ্ণায়ক চৰকাৰেৰে পৰৱৰ্তী পাঁচ বছৰত অধিক ক্ষীপ্ৰতাৰে উন্নয়নমূলক কাম সম্পন্ন কৰা হ'ব বুলি আখাস প্ৰদান কৰিছে শ্ৰীমোদীয়ে আজি বিহাৰৰ মহাৰাজগঞ্জ সংসদীয় সমষ্টিৰ অধীনৰ গাৰিয়াকোঠিত দ্বিতীয়খন নিৰ্বাচনী সভাত ভাগ ল'ব দিল্লীতো সাতোখন সংসদীয় আসনৰ বাবে প্ৰচাৰ তুংগত উঠিছে বিজেপি আম আদমী পাৰ্টী আৰু কংগ্ৰেছে শনিবাৰে ভোটগ্ৰহণ হবলগীয়া এই সমষ্টিকেইটাৰ ভোটদাতাসকলৰ মন জয় কৰাৰ বাবে উঠি পৰি লাগিছে আম আদমী পাৰ্টী আৰু কংগ্ৰেছে মূল্যবৃদ্ধি কৰ্মসংস্থাপনহীনতা আৰু কেন্দ্ৰীয় সংস্থাসমূহৰ অপব্যৱহাৰৰ বিষয় লৈ বিজেপিক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিজেপিয়েও সুৱা নীতি কেলেংকাৰী আৰু অনিয়মৰ অন্যান্য ঘটনাক লৈ আম আদমী পাৰ্টীক তীৱ সমালোচনা কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই আজি চান্দী চৌকত এটা ৰোড খ্বত ভাগ ল'ব আৰু পালামত এখন নিৰ্বাচনী সভাত ভাষণ দিব ইপিনে আম আদমী পাৰ্টীৰ আহায়ক তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে উত্তৰ পূব দিল্লীত এটা ৰোড খ্বত অংশ ল'ব দিল্লী কংগ্ৰেছৰ সভাপতি দেবেন্দ্ৰ যাদৱ আৰু অন্যান্য নেতাসকলে মহানগৰখনৰ বিভিন্ন অংশত প্ৰচাৰ চলাইছে সমগ্ৰ দেশত আজি সন্তাসবাদ বিৰোধী দিৱস পালন কৰা হৈছে ঊনৈছশ একানব্বৈ চনৰ একৈছ মেত এল টি টিৰ আম্মঘাতী বোমাৰুৰ আক্ৰমণত চেন্নাইৰ সমীপৰ এখন গাঁৱত প্ৰাণ হেৰুওৱা প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ মৃত্যু বাৰ্ষিকীৰ লগত সংগতি ৰাখি এই দিৱস পালন কৰা হৈছে সমাজ আৰু ৰাট্টৰ ওপৰত সন্তাসবাদ আৰু হিংসাৰ নেতিবাচক প্ৰভাৱৰ বিষয়ে জনসাধাৰণক সজাগ কৰি তোলাৰ উদ্দেশ্যে এই দিৱস পালন কৰা হয় এই উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীলৈ শ্ৰদ্ধাৰ নিবেদন কৰিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সংসদীয় দলৰ নেত্ৰী ছোনিয়া গান্ধী আৰু কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধীয়েও ৰাজীৱ গান্ধীৰ মৃত্যুবাৰ্ষিকী উপলক্ষে নতুন দিল্লীৰ বীৰভূমিত থকা প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধিত পুষ্পাৰ্ঘ্য নিবেদন কৰিছে অহা আঠাইছ জুনত ইৰানৰ ৰাট্টপতি নিৰ্বাচন অনুষ্ঠিত হ'ব দেশখনৰ চৰকাৰী সংবাদ প্ৰতিষ্ঠান আই আৰ এনেই এই কথা প্ৰকাশ কৰি কৈছে যে দেশখনৰ অন্তৱৰ্তী ৰাট্টপতি মহম্মদ মখবেৰ ন্যায়পালিকাৰ মুৰববী গোলাম হুছেইন মহছেনি এজেই আৰু সংসদৰ অধ্যক্ষ মহম্মদ বাকেৰ কোৱালিবাফৰ লগতে আইনী পৰিক্ৰমা দপ্তৰৰ উপ ৰাট্টপতি মহম্মদ দেহান আৰু ইৰানৰ সাংবিধানিক পৰিষদ আৰু আভ্যন্তৰীণ মন্ত্যালয়ৰ প্ৰতিনিধিসকলৰ উপস্থিতিত অনুষ্ঠিত এখন বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উল্লেখযোগ্য যে এটা হেলিকপ্তাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাট্টপতি ইৱাহিম ৰাইচিৰ মৃত্যু ঘটাৰ পৰিপ্ৰেক্ষিতত দেশখনৰ শীৰ্ষ নেতা আয়তুল্লা আলি হামেইনীয়ে উপ ৰাট্টপতি মহম্মদ মহ অন্তৱৰ্তী ৰাট্টপতি হিচাপে নিযুক্তি দিছিল ইৰাণৰ সংবিধান অনুসৰি অন্তৱৰ্তী ৰাট্টপতিগৰাকীয়ে সৰ্বাধিক পঞ্চাছ দিনৰ ভিতৰত এগৰাকী নতুন ৰাট্টপতি নিৰ্বাচনৰ বাবে প্ৰয়োজনীয় কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব লাগে উল্লেখযোগ্য যে দেশখনৰ ৰাট্টপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ বিচৰা প্ৰাৰ্থীসকলৰ পঞ্জীয়ন অহা ত্ৰিশ মৰ পৰা তিনি জুনৰ ভিতৰত সম্পন্ন হ'ব আনহাতে নিৰ্বাচনী প্ৰচাৰৰ বাবে বাৰ জুনৰ পৰা সাতাইছ জুনৰ ভিতৰত সময় ধাৰ্য কৰা হৈছে সদ্যপ্ৰয়াত ইৰাণৰ ৰাট্টপতি ডঃ ছইদ ইৱাহিম ৰাইচি আৰু বিদেশ মন্ত্ৰী হোছেই নামিৰ আব্দুল্লাহিয়ানৰ প্ৰতি সন্মান জনাই সমগ্ৰ দেশতে আজি এদিনীয়া ৰাষ্ট্ৰীয় শোক পালন কৰা হৈছে সেই অনুসৰি সমগ্ৰ দেশতে নিয়মীয়াকৈ ৰাষ্ট্ৰীয় পতাকা উৰি থকা ভৱনসমূহত ৰাষ্ট্ৰীয় পতাকা অৰ্ধনমিত কৰি ৰখা হৈছে লগতে আজিৰ দিনটোত কোনো ধৰণৰ আনুষ্ঠানিক মনোৰঞ্জনমূলক কাৰ্যসূচী পালন কৰা নহব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উল্লেখযোগ্য যে ইৰাণৰ ৰাট্টপতি আৰু বিদেশ মন্ত্ৰীয়ে এটা হেলিকপ্তাৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে ছানৰাইজাৰ্ছ হায়দৰাবাদ আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ট্টেডিয়ামত হ'বলগীয়া আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ কোৱালিফায়াৰ ৱানত কলকাতা নাইট ৰাইডাৰ্ছৰ সন্মুখীন হ'ব খেলখন সন্ধিয়া চাৰে সাত বজাত অনুষ্ঠিত হ'ব আজিৰ খেলখনত জয়লাভ কৰা দলটোৱে পোনপটীয়াকৈ ফাইনেল খেলাৰ সুযোগ লাভ কৰিব আনহাতে পৰাজিত দলটোৱে শুকুৰবাৰে কোৱালিফায়াৰ টুত খেলাৰ যোগ্যতা অৰ্জন কৰিব একেখন ট্টেডিয়ামত কাইলৈ ৰাজস্থান ৰয়েলছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ মাজত এলিমিনেটৰ খেলখন অনুষ্ঠিত হ'ব এই খেলখনত বিজয়ী দলটোৱে কোৱালিফায়াৰ টুত খেলাৰ সুযোগ লাভ কৰিব ইউৰোপ ভ্ৰমণলৈ যোৱা ভাৰতীয় হকী দলটোৱে বেলজিয়ামৰ বিৰুদ্ধে জয়লাভেৰে তেওঁলোকৰ প্ৰতিযোগিতা আৰম্ভ কৰিছে ভাৰতীয় দলৰ উপদলপতি সৰ্দানন্দ তিৱাৰীয়ে এটা পেনাল্টি ট্টকক গ'ললৈ পৰিৱৰ্তিত কৰি দলটোক প্ৰথম অগ্ৰগতি প্ৰদান কৰে খেলৰ প্ৰথমাৰ্ধৰ সমাপ্তিৰ পূৰ্বে একেগৰাকী খেলুৱৈয়ে পেনাল্টিৰ জৰিয়তে গ'ল দি দলৰ অগ্ৰগতি দুই শূন্যলৈ বৃদ্ধি কৰে বেলজিয়ামৰ দলটোৱে খেলৰ দ্বিতীয়াৰ্ধত এটা পেনাল্টি কৰ্ণাৰক গ'ললৈ ৰূপান্তৰ কৰি গ'লৰ ব্যৱধান দুই একলৈ হাস কৰে আনহাতে খেল শেষ হোৱাৰ কেইমিনিটমান পূৰ্বে আন এটা পেনাল্টি কৰ্ণাৰৰ সুযোগ লৈ বেলজিয়ামৰ দলটোৱে খেলখনত সমতা স্থাপন কৰে এনেদৰে নিৰ্ধাৰিত সময়ত খেলখন দুই দুই গ'লত অমীমাংসিত হৈ ৰোৱাত পেনাল্টি শ্বুট আউটৰ সহায় লোৱা হয় পেনাল্টি শ্বুট আউটত ভাৰতৰ হৈ গুৰজোৎ সিং সৌৰভানন্দা কৰে দিলৰাজ সিং আৰু মনমিত সিঙে গ'ল দিয়াৰ বিপৰীতে দলটোৰ গোলৰক্ষক প্ৰিন্স দীপ সিঙে প্ৰতিপক্ষৰ দুটাকৈ শ্বট ব্যৰ্থ কৰি চাৰি দুই ফলাফলেৰে দলৰ বিজয় নিশ্চিত কৰিছে ভাৰতীয় বেলজিয়ামৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব ভাৰতৰ একটা ভয়ানে জাপানৰ কোবেত অনুষ্ঠিত বিশ্ব পেৰা এথলেটিকছ প্ৰতিযোগিতাৰ মহিলাৰ এফ ফিফটি ওৱান শিতানত সোণৰ পদক অৰ্জন কৰিছে খেলুৱৈগৰাকীয়ে আজি বিছ দশমিক এক দুই মিটাৰৰ বছৰটোৰ সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শনেৰে স্বৰ্ণ পদক হস্তগত কৰে ভাৰতৰ আন এগৰাকী খেলুৱৈ কশিছ লাক্ৰাই চৈধ্য দশমিক পাঁচ ছয় মিটাৰে ৰৰ পদক লাভ কৰে আনহাতে আলজেৰিয়াৰ নাজেদ বাউশৰফে এই শিতানত ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে লোকসভা নিৰ্বাচনৰ পঞ্চ পৰ্যায়ত কালি সামগ্ৰিকভাৱে ষাঠি দশমিক চাৰি আঠ শতাংশ ভোটদাতাই গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ পাছত ৰাজনৈতিক দলসমূহে এতিয়া ষষ্ঠ আৰু সপ্তম তথা অন্তিম পৰ্যায়ত হ'বলগীয়া সমষ্টিসমূহত প্ৰচাৰ অভিযান তীৱতৰ কৰি তুলিছে সমগ্ৰ দেশত আজি সন্তাসবাদ বিৰোধী দিৱস পালন কৰা হৈছে আৰু অহাইছ জুনত ইৰাণৰ ৰাট্টপতি নিৰ্বাচন অনুষ্ঠিত হ'ব নমস্কাৰ